আপুনি বিদ্যুৎ বিলৰ লগত হোল্ডিং নম্বৰ সংযোগ কৰিলে নে কাইলৈ ভিতৰতে আপুনি সংযোগ কৰিব লাগিব অন্যথা নববৰ্ষৰ দিনটোতেই তমখাছন্ন হ'ব পাৰে আপোনাৰ ঘৰখন হোল্ডিং নম্বৰ বিচাৰি গুৱাহাটীবাসীৰ জলা কলা এয়া গুৱাহাটীৰ এখন অনলাইন কেফেৰ দৃশ্য বিদ্যুৎ বিলৰ লগত পৌৰ নিগমৰ হোল্ডিং নম্বৰ সংযোগৰ শেষ সময়সীমা 31 ডিচেম্বৰ তাৰ বাবে এতিয়া অনলাইন কেফেত ভিৰ কৰিছে মহানগৰীৰ বাসিন্দাসকলে হোল্ডিং নম্বৰ সংযোগ কৰিবলৈ গৈ চিন্তাত পৰিছে গুৱাহাটীৰ বহু নাগৰিক বৃহস্পতিবাৰৰ পৰা সমস্যাই দেখা দিছে পৌৰ নিগমৰ কৰ আদায়ৰ অনলাইন ছাৰ্ভাৰত বহুলোকে কেইবাদিন ধৰি অহা যোৱা কৰিও হোল্ডিং নম্বৰৰ বাবে প্ৰয়োজনীয় সম্পত্তি কৰ পৰিশোধ কৰিব পৰা নাই আজি তিনিদিন হ'ল ৰাতিপুৱা আহোঁ আৰু তাৰমানে ৰাতি 8-9টাত ঘূৰি যাওঁ ইভাগে চৰকাৰে কৈছে যে হোল্ডিং নহ'লে তাৰমানে ইলেক্ট্ৰিচিটিৰ লাইন কটা যাব কিবা কিবি এনেকুৱা অসুবিধা মানে ৰখি আছোঁ আজিও আজি এই আহে এই না এই গুচি যায় এনেকুৱা অসুবিধাটো হৈছে অসুবিধা বহুত হৈছে কালিও আহিছে পৰহি আহিছে হোৱা নাই নাই কৰিব পৰা নাই ছাৰ্ভাৰ ডাউন নহয় বহি আছোঁ অথনিৰ পৰা কেতিয়াৰ পৰা বহি আছে প্ৰায় আধা ঘণ্টা মানে হ'ল এলৈ কৰি আছে ছাৰ্ভাৰ ডাউন থাকিলেতো নোলাই না অসুবিধাটো হৈছে আৰু কিন্তু আশা দিছে আমি কি কৰিব পাৰোঁ হ'লেতো ভালেই আৰু অসুবিধা হৈছে বিপদত পৰিছে অনলাইন কেফেৰ ব্যৱসায়ীও ছাৰ্ভাৰ দুৰ্বল বুলি কৈ ঘূৰাই পঠাইছে গ্ৰাহকক এতিয়া মাজে মাজে খুলে পেজটো কেতিয়াবা কাৰণে আৰু ডাউন হৈ যায় লগে লগে পেজ ডাউনেই হৈ আছে এৰৰ মাৰে মানে যেতিয়া পে'মেণ্ট মাৰিব খোজোঁ তেতিয়া এৰৰ মাৰে মানে যোৱাকালি ফৰা পৰা নাই এতিয়ালৈকে প্ৰব্লেম দিয়ে আছে মেডাম যোৱাকালিতো বহুত মানুহ ঘূৰি গ'ল মোটামুটি 50 জনমান মানুহ ঘূৰি গ'ল আমি ডেইলি মানে মোটামুটি 20-40 জনমান কৰি আছোঁ ছাৰ্ভাৰটো যোৱাকালি নাই একেবাৰে ছাৰ্ভাৰ নাছিলেই তাৰ কাৰণে মানুহ বৰ অসুবিধাৰ সন্মুখীন হৈছে কি ক'ম দিনটো মানুহ নাই এতিয়া আজিও আহিছে ছাৰ্ভাৰটো আহি অহা যোৱা কৰি আছে মানুহৰ প্ৰব্লেম হৈছে কিছুমান এনেকুৱা অসুবিধাৰ সন্মুখীন হৈছে আমি পে'মেণ্ট কাটি দিছোঁ পে'মেণ্টটো ফচি গৈছে যোৱাকালি আকৌ পৰা মানে ছাৰ্ভাৰটো প্ৰব্লেম হৈ আছিলে আজি আকৌ হেৰিটো অপেন হয় কিন্তু মানে ছাবমিট নহয় গতিকে সেই তেনেকুৱা ধৰণৰ প্ৰব্লেমবিলাক হৈ আছে গুৱাহাটীত আছে 2.5 লাখৰ অধিক বিদ্যুৎ গ্ৰাহক এতিয়ালৈ 1 লাখতকৈ অধিক লোকে সংগ্ৰহ কৰিছে হোল্ডিং নম্বৰ সংযোগ কৰিব নোৱাৰিলেই বিদ্যুৎ সংযোগ কৰ্তনৰ ভাবুকি মেয়ৰ মৃগেন শৰণীয়াৰ মেয়ৰৰ বিপৰীত স্থিতি বিদ্যুৎ নিয়ামক আয়োগৰ বিদ্যুৎ সংযোগ কৰ্তন সম্পূৰ্ণ বেআইনী ঘোষণা আৰু কোনো কাৰণত গুৱাহাটীবাসীক আমি ভীতিগ্ৰস্ত নহ'বৰ কাৰণে আমি অনুৰোধ জনাইছোঁ আহ্বান জনাইছোঁ যে ইয়াত আইনী কোনো বৈধতা নাই মিগেন খৰণীয়া ডাঙৰীয়া এনেদৰে জোৰ জবৰদস্তি মানুহৰ এনেদৰে হাৰাশাস্তি কৰিব নোৱাৰে আৰু ইয়াত আইন আছে বুলি ইতিমধ্যে আমাক ৰেগুলেটৰী কমিশ্যনে আজি জনাইছে ৰাজহ সংগ্ৰহৰ আন উৎস নথকাত পৌৰ নিগমে হোল্ডিং নম্বৰ বিতৰণৰ দ্বাৰা গুৱাহাটীবাসীৰ পৰা অনাদায় হৈ থকা সম্পত্তিৰ কৰ সংগ্ৰহৰ বাবে এই পদক্ষেপ গ্ৰহণ কৰিছে পূৰ্বে 30 ছেপ্টেম্বৰৰ সময়সীমা ধাৰ্য কৰা হৈছিল যদিও বহুলোকে আপত্তি কৰাত 31 ডিচেম্বৰলৈ পিছুৱাই দিছিল বিদ্যুৎ নিয়ামক আয়োগৰ আপত্তিৰ পাছত পৌৰ নিগম আৰু বিদ্যুৎ বিভাগে কি সিদ্ধান্ত লয় সেয়াহে লক্ষণীয় হ'ব কেমেৰা পাৰ্চন ঋতুৰ সহযোগত গুৱাহাটীৰ পৰা বিক্ৰম বৰা DY 365